Hello everyone, Sabi's Lifestyle Assam channel অন্যটা ব্লগলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই ব্লগটো ষ্টাৰ্ট কৰা দেৰি হৈছে, মানে আজি ব্লগ কৰিম বুলি ভবা নাছিলো, কিন্তু পটককৈ ষ্টাৰ্ট কৰিব লগা হৈ গ'ল কাৰণ আজি মই ভেকচিন ল'বলৈ গৈ আছো কৰোনা। ভাবিলো ব্লগটো ষ্টাৰ্ট কৰোঁ কাৰণ কৰোনাৰ ভেকচিন লোৱা অভিজ্ঞতাখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। কেনেকুৱা কি হয় বা মই ক'ত ভেকচিন ল'বলৈ গৈ আছো আপোনালোকক দেখুৱাই থাকিম। তেতিয়াহ'লে বলক ব্লগটো ষ্টাৰ্ট কৰোঁ। যাবলৈ ওলালো খুৰা লোৱাৰ লগত। Pouring all over me, you make me feel free. I wanna believe in you, believe in you. Oh, I just gotta know who you'll be there for. আহি পাইছোহি, ভেকচিন দিয়ে আছে। বেছি সময় ৰ'ব লগা নহ'লে এয়া মোক মাতিছে। Thank you. Welcome. As if I hurt you, then we'll go down. Oh, I can't explain. ইয়ালৈ আহি গ'লো। এতিয়া ঘৰলৈ যাওঁ। ঘৰত গৈ লগ পাইছোঁ, পালোহি। এতিয়া গা ধুই লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ কাৰণ বাহিৰত গৈছোঁ এতিয়া গাটো ধুবই লাগিব। আহি এতিয়া অলপ আগফালে বহিছোঁহি। দুপৰীয়া ভাত খোৱা হোৱা নাই, মানে ভাত বনাই কৰি ভেকচিন ল'বলৈ গুচি গ'লোঁ। ঘৰৰ সকলোৱে খালে, মইহে খোৱা নাই। ভাবিলোঁ ভেকচিন লৈ গৈ আহি লওঁ, তাৰপিছত ভাত খাম। প্ৰথমতে ভেকচিন ল'বলৈ যোৱা বুলি শুনি অলপ ভয় লাগিছিলে কাৰণ বহুত দিন তেনেকুৱা বেজি খোজ খাই পোৱা নাই। বহুত দিনৰ মূৰত আজি খালোঁ। একো প্ৰব্লেম নাই। অলপ যেতিয়া দিছিলে তেতিয়া পৰুৱাই কামোৱাৰ নিচিনা লাগিছিলে। বিশেষ একো প্ৰব্লেম নাই, একো গমেই নাপালোঁ মই। বেছি সময় নালাগিলে দিয়ে হৈ গ'ল। এনেই ভয় খাই আছিলোঁ। একচুৱেলি ভয় খাবলগীয়া একো কথাই নাই। আৰু যিসকলে লোৱা নাই আপোনালোকে সকলোৱে ল'ব। মইতো প্ৰথম ড'জ হৈছে, ছেকেণ্ড ড'জটো আছেই বাকী। তেতিয়াহ'লে এতিয়া ভাত খাই লওঁগৈ, তাৰপিছত আকৌ লগ পাই আছোঁ। ভাত খাই হৈ গ'ল। এতিয়া আমাৰ আকৌ বুধু আম খাবলৈ মন গ'ল। এতিয়া তাক আম কাটি দিওঁগৈ। ভাত নাখায়, মাত্ৰ উল্টা পুল্টা কিবা কিবি খাই থাকিবলৈ লাগে। তহঁতে একদম ভাত পানী নাখায়। কি আনিলা এইটো? এইটো আম আনিছো। আম আনিছা? এই ধুনীয়া আম, ঔষধ আম। হা? ঔষধ আম। ঔষধ আম? হয় বেবী আম। বেবী ঔষধ আম। বেবী ঔষধ আম? মেংগো। মেংগো? কোনে আনিলে মেংগোটো? এই পাপাই এনেকৈ স্কুটাৰ আনি দিয়ে। পাপাই স্কুটাৰত আনি দিলে? পাপা দেখোন ঘৰত নাই। এই আহিছে আকৌ। কেতিয়া আহিছে পাপা? আহিছেগৈ। এইটো পাপাই আনি দিলে ন? এতিয়া এইটো পাপাই আনি দিছে? এইটো পাপা ঘৰত নাই। ক'ত আহিছে? ঘৰলৈ যিয়ে নানো সেইটো মানে তাৰ পাপাকে আনি দিয়ে আৰু। এইফালে ঘৰত নায়েই। ক'ত আহিছে পাপা? ধ্বংসাক আহিছে? কি বকিছা? চিঞৰে। আহিছে দিয়া, আহিছে। কথা নুশুনে আৰু, তাতেই সঁচা। এইটো এনেকৈ খাওঁ পৰি যাব হাতৰ পৰা। এইফালে টেষ্টি হয়নে নহয় কৈ দিয়া। এইফালে চোৱা, এইফালে কোৱা টেষ্টি হৈছেনে নাই কৈ দিয়া। এইফালে হৈছে টেষ্টি। বাকী দিবানে নিদিয়া? দেখিছে অকলে অকলে খাব বোলে। এই বায়েকক নিদিয়ে। ই একো বস্তু শ্বেয়াৰ নকৰে বায়েকৰ লগত। বায়েকে কিন্তু চব বস্তু তাক দিব লাগে, সি বায়েকক একো নিদিয়ে। কিন্তু তোতলা বায়েকো দিয়া, বায়েক আনিব নহয়। কথা নুশুনে। কিন্তু যেতিয়া খাই কৰি কি হ'ব, নহ'লে আমনি যেতিয়া লাগিব তেতিয়া বায়েকক দিবই যে নিদিয়ে। ল'ৰা মানুহবোৰ এনেকুৱাই হয়, একো বস্তু শ্বেয়াৰ নকৰে বায়েকহঁতৰ লগত, বায়েকৰ ভনীয়েকৰ লগত। কিন্তু ছোৱালীবোৰে নহয়, চব বস্তু শ্বেয়াৰ কৰিব পাৰে। এইটো আম খোৱা বান্দৰ দেই। তুমি বান্দৰ নেকি? বান্দৰ হয়। বান্দৰ নিচিনাকৈ খাইছা?
জংঘল হৈ আছে তুমি জংঘলত আছা অ' এই গছৰ ওপৰত উঠি আছা ন দিলেগে বাইকৰ লগত শ্বেয়াৰ কৰিছে এইকণ মানে এইকণত পোক আছে বুলি ক'লোঁ মই সেইকাৰণে বাইকক দিছে খাবলৈ পোক থকা আমকণ বাইকক দিছে খাবলৈ কিন্তু পোক নাই মিছাই কৈছোঁ বাৰু তাক এতিয়া এইকণ বাইকক দিওঁগৈ এই বায়ে আহিলে এয়া যে কি আঁকিছে হা গোটেই ৱালত আঁকি আঁকি অৱস্থা নাইকিয়া কৰি দিছে লেতেৰা কৰি দিছে এতিয়া এইবোৰতো নকৰোঁৱে কালাৰ সি অলপ ডাঙৰ হওক তেতিয়া কৰিম কিন্তু এতিয়া কি আঁকি থৈছে এয়া এতিয়া বায়েকৰ বদনাম লগাইছে বোলে বায়েকে আঁকিছে মানে মহা পৰ্যায় বায়েকৰ বদনাম বেলেগক মানে সি নিজে কামটো কৰে ভুলবোৰ কিয়ে কৰে কিন্তু বায়েকক ফচাই থৈ দিয়ে এই কোনে আঁকিছে পিতাই এয়া বায়েকে আঁকিছে আপোনাৰ নকৰে মাত্ৰ খেলা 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 এই ABCDEFG সিমানেই জানে আৰু তাৰ বাহিৰে একো নপঢ়ে খেলিয়ে থাকিবলৈ পালে নহয় একো নালাগে আৰু তাক খেলাই কাম তাৰ চাহৰ লগত খাবলৈ কিবা এটা বনাম বুলি ভাবিছোঁ অকণ স্পেচিয়েলকৈ গুণগুণে বহুত দিনৰ পৰা কৈ আছে খাম খাম বনাই দিয়া আমাৰ ভাবিলোঁ আজি বনাওঁ একেবাৰে ইজি ৰেচিপি হয় সৰু ল'ৰা ছোৱালী যদি ঘৰত থাকে বহুতেই ভাল পাব খাই মই এইদৰে বনাই থাকোঁ আজিও বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ৰেচিপিটো হৈছে চুজি পটেটো ৰিং ৰেচিপি একেবাৰে ইজি ৰেচিপি হয় আপোনালোকেও ট্ৰাই কৰিব এতিয়া এখন মই কেৰাহীত 1 চামুচ ৰিফাইন দিলোঁ আৰু 2 ফুটা নহৰু সৰু সৰুকৈ কাটি এইদৰে দি দিলোঁ এতিয়া মই আধা কাপ পানী দি দিছোঁ ইয়াত এতিয়া পানীখিনি গৰম হৈ অহাৰ লগে লগে মই আধা কাপ চুজি দিছোঁ চুজিখিনি দি অলপ সময় মই এইখিনি ভাজিম যেতিয়ালৈকে পানীখিনি শুহি নলয় চুজিখিনিয়ে এয়া চাওঁ পানীখিনি শুহি দিলে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম এতিয়া মই চুজিখিনি বেলেগ এটা পাত্ৰলৈ এইখিনি ঢালি লৈছোঁ এতিয়া ঢালি লৈ এইখিনি মই অলপ সময় ঠাণ্ডা হ'বলৈ দিম হাতেৰে চুব পৰাকৈ ঠাণ্ডা হ'লেই হৈ গৈছে এটা মিডিয়াম সাইজৰ আলু মই এইদৰে পিহনাত পিছি ৰাখিছিলোঁ সিদ্ধ কৰি লৈ এতিয়া এইখিনি দি দিছোঁ এতিয়া আধা চামুচে নিমখ দিছোঁ আধা চামুচ ৰেড চিলি পাউডাৰটো দিছোঁ এয়া মই 1 চামুচ কৰ্ণফ্ল'ৰ দিছোঁ আৰু 1 চামুচ দি দিলোঁ আৰু এইখিনি মই হৈছে কচুৰি মেথিখিনি এইদৰে দি দিছোঁ অলপমান কচুৰি মেথি এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম হাতে এইদৰে মিক্স কৰি ল'ব পানী নিদিব আপোনালোকে এইদৰে মুঠিব এতিয়া মই এইখিনি মুঠা হৈ গৈছে এতিয়া 1 চামুচৰ জোখে মই ৰিফাইন আকৌ দিছোঁ দি পেলাই আকৌ এইখিনি অলপ সময় মুঠিম এইদৰে মিক্স কৰি ল'ব এতিয়া মই ডোটো 5 মিনিটমানৰ কাৰণে ৰেষ্ট কৰিব দিলোঁ ইয়াৰ 5 মিনিটৰ পিছত মই এইদৰে দুভাগ কৰি ল'ম দুটা লাডু বনাই ল'ম এতিয়া মই এইখিনি বেলি ল'ম এইদৰে বেলি ল'ব বেছি পাতল কৰিব নালাগে ডাঠকৈ বেলিব আলু পৰঠাখনৰ নিচিনা ডাঠ হ'লেই হ'ল এইদৰে বেলি ল'ব এতিয়া মই এটা খপ লৈছোঁ এতিয়া খপটো লৈ এইদৰে মই কাটি ল'ম এতিয়া মই ইয়াতকৈ অলপমান সৰু খপটো লৈছোঁ তাতকৈ সেইটো যিটো খপ লৈছিলোঁ তাতকৈ অলপ সৰু এইদৰে মাজত আকৌ এইদৰে কাটি দিম মই এতিয়া বাকী অংশখিনি মই উঠাই দিম এইদৰে উঠাই দিব এতিয়া দেখিছেনে মাজৰখিনি উঠাই দিলোঁ এটা ৰিং চিপছৰ দৰে হৈ গৈছে এইদৰে দেখিছেনে এতিয়া মই প্লেটত উঠাই ল'ম গোটেইখিনি এতিয়া মই এইখিনি গোটেইখিনি কাটি হৈ গৈছে এতিয়া এইখিনি মই ফ্ৰাই কৰিম ইয়াত তেল গৰম হ'বলৈ দিলোঁ ইয়াত তেল গৰম হৈ যোৱাৰ পিছত মই এইখিনি দি দিছোঁ গেছটো মিডিয়াম কৰি ৰাখিব আপোনালোকে এইখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'ব বেছি ৰঙচুৱা কৰিব নালাগে আজি যদি কোনোবা নতুনকৈ বন্ধু বান্ধৱে মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব এয়া মোৰ ৰেডি হৈ গৈছে এতিয়া চাহৰ লগত এইখিনি খাব পাৰে আপোনালোকে টমেটো চচৰ লগতো খাব পাৰে অলপ পথাৰৰ ফালে ওলাই আহিছোঁ এতিয়া 5:30 বাজিছে কিন্তু এইফালে ৰ'দ দিয়ে আছে কিন্তু ৰ'দটো ইমান গাত লগা নাই অলপ ধুনীয়া বতাহ এজাক আহি আছে আমাৰ এইফালে গুণগুণ আহিছে এইফালে গুডু আৰু এই আমাৰ খোৱা ছোৱালী হয় ধুনীয়া চাওক প্ৰাকৃতিক পৰিৱেশ কিমান ধুনীয়া সঁচাকৈ বহুত ভাল লাগিছে আহি ইয়াত এতিয়া আহি অলপ বহিছোঁ পুখুৰীটোৰ পাৰতে এইফালে এখন ট্ৰেক্টৰ ধুই আছে বহুতেই ভাল লাগিছে এইফালে আমাৰ গুডু বহি আছে গুডু গুডু এইফালে চোৱা এইফালে চোৱাচোন ভাল লাগিছেনে কৈ দিয়া এইফালে
ভাল লাগিছে ন ইয়াত মাছ আছে আমাৰ এই চব য'তে ত'তে মাছেই দেখি থাকে যে ইমান ডাঙৰ পুখুৰী ওচৰত ৰখি আছে মাছটো দেখিবই এতিয়া মাছখন খুলি দিব পাৰি ন পথাৰৰ মাজত মাছখন খুলি দিছোঁ দেই ভাল লাগিছে যেতিয়া মাছখন খুলি দিয়া হৈছে একদম ফ্ৰেছ হাৱা বহুত ধুনীয়া লাগিছে আচোন এই চৰাই এইফালে উৰি উৰি গৈ আছে It's been 3 days since I've seen you, and I just can't forget, girl. Guess what? ৰিপাত বহি আহিলোঁ অলপ এতিয়া ঘৰলৈ গৈ আছোঁ অথনি ওলাই আহোঁতে ইমান মানুহ নাছিলে এতিয়া একদম ৰাস্তাটোত পূৰা মানুহ আহি আছে পিছফালৰ পৰাও মানুহ আহি আছে ঘৰলৈ যাওঁগৈ সোনকালে এইফালে গুডুৱে উৎপাত লগাই আছে তাক কিবা লাগে মাছ লাগে পুখুৰীটো চব বহিছিলোঁ যে মাছ লাগে এতিয়া ঘৰলৈ যাওঁগৈ এয়া কান্দিয়ে আছে সি এতিয়া ঘৰত গৈ লগ পাই আছোঁ আকৌ ঘৰ আহি পালোহি পাই চাহ খালোঁ গুণগুণ আৰু গুডুক মেগী বনাই দিলোঁ সিহঁতৰ বহুতেই ভোক লাগিলে আজি এইদৰে বহুত দিনৰ মূৰত খোজকাঢ়িলে আৰু একচুৱেলি ভালোৱে এইদৰে খোজকঢ়া কিন্তু কৰোণাৰ কাৰণে মই সিহঁতক উলিয়াই নিনিওঁ কিন্তু আজি নিলোঁ অলপ বহুত দিন সোমাই আছিলে ঘৰত এইদৰে আজি অলপ উলিয়াই নিলোঁ সেইকাৰণে আৰু ভেকচিন লৈ একো প্ৰব্লেম হোৱা নাই এতিয়ালৈকে সঁচাকৈ একো প্ৰব্লেম নহয় কিছুমানৰ হয় চাগে জ্বৰ চৰ হ'ব পাৰে আজিতো মোৰ একো হোৱা নাই কাইলৈ হ'বও পাৰে তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব ওলাইছোঁ ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ তেতিয়ালৈকে বাই বাই